ভাৰতত প্ৰস্তুত কৰা দুবিধ কফ চিৰাপত বিষাক্ত দ্ৰব্য থকাৰ দাবী কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই ৰন'ল আৰু DOK1 Max ব্যৱহাৰ নকৰিবলৈ আহ্বান জনাইছে বিশ্ব স্বাস্থ্য সংস্থা WHO আৰু এই দুবিধ চিৰাপ খোৱাৰ ফলতে উজবেকিস্তানত মৃত্যু সাবটিছিল 19টি শিশুৱে বিশ্ব স্বাস্থ্য সংস্থাৰ সকিয়নি দুবিধ কফ চিৰাপ ব্যৱহাৰ নকৰিবলৈ আহ্বান ভাৰতত প্ৰস্তুত হয় দুবিধ কফ চিৰাপ মেৰিয়ন বায়োটেকে প্ৰস্তুত কৰা দুবিধ কফ চিৰাপত বিষাক্ত দ্ৰব্য থকাৰ দাবী বিশ্ব স্বাস্থ্য সংস্থাৰ এই দুবিধ কফ চিৰাপ সেৱনৰ ফলতে উজবেকিস্তানত মৃত্যু হৈছিল 19টি শিশুৰ উজবেকিস্তানৰ স্বাস্থ্য মন্ত্ৰালয়ৰ অনুসন্ধানত বিষাক্ত দ্ৰব্য থকাৰ কথা পোহৰলৈ আহিছিল দুবিধ কফ চিৰাপত এই বিষাক্ত দ্ৰব্যটো ইথানল গ্লাইকল বুলিও নিশ্চিত কৰিছে উজবেকিস্তান চৰকাৰৰ সুৰতে সুৰ মিলাই দুবিধ কফ চিৰাপ ব্যৱহাৰ নকৰিবলৈ আহ্বান জনালে বিশ্ব স্বাস্থ্য সংস্থাই নিউজ ডেস্ক ৰিপৰ্ট News18 Assam Northeast